আৰু গাংগুবাৰীৰ পুলিচৰ লগত বেডমিণ্টন হাই গাইজ হোৱাটছআপ কি খবৰ সকলোৰে আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে ৱেলকাম বেক টু মাই ইউটিউব চেনেল সো গাইজ মই এতিয়া জিম আহিছোঁ নতুন দিন নতুন আৰম্ভণি ৰাতিপুৱা জিম আহিছোঁ আজি বহুত দিনৰ পাছত বিকজ মই বহুত দিন অহা নাছিলোঁ আৰু এতিয়া ধুনীয়াকৈ ৱৰ্কআউট ছেশ্যন ষ্টাৰ্ট হ'ব আৰু পূৰা আজি গা চা বেয়াকৈ বিষ হ'ব কাৰণ মই বহুত দিন অহা নাই ন জিম তো আজি চাওঁ আকৌ জিমটো ভালকৈ ষ্টাৰ্ট দিওঁ তো আপোনালোকে চাই থাকক এনজয় কৰক আজি দিনটো অলপমান স্পেচিয়েল কিবা কিবি হ'ব গৈ আছে সেইটো কাৰণে এনজয় এতিয়া জলদি জলদি যাওঁ বিকজ বহুত কাম আছে আজি মোৰ জিম ছেশ্যন ডান বহুত দিনৰ পাছত শ্বল্ডাৰ মাৰি দিলোঁ হাত চাৰ একেবাৰে কাম দিয়া নাই অলৰেডি মোৰ ডিঙিটোত এটা বিষ হৈ আছিলে ন ডিঙিটোত তো ডিঙিৰ বিষটো আৰু হৈ গৈছে এতিয়া বাকী এতিয়া ভাবিছোঁ কিবা এটা জুচ চুচ খাই পেলাই যাওঁ ধুনীয়াকৈ তাৰপিছত ঘৰত কিবা কিবি কাম কৰিম আৰু চাই লওক দেখাইছোঁ আপোনালোকক অঁ ফাৰ্ষ্ট ফ্ল'ৰ গাইজ এই ডিঙিটো এই ছাইডে পিছফালে একদম বহুত বহুত দিনৰ পৰা মোৰ বেয়া পেইন এটা হৈ আছে মই লাষ্ট ব্লগত কৈছিলোঁ তো এতিয়া এই শ্বল্ডাৰ মাৰি দিয়াৰ পিছত আকৌ মানে বিষটো হৈ গৈছে বহুত বেয়াকৈ বিষ এটা হৈছে কিয় হৈছে বুজি পোৱা নাই মানে মাচুলতে কিবা হৈছে চাগে কচকা চচকা খালোঁ তো ইয়াত বহুত বেছি গৰম আপোনালোকে ৰ'দটো দেখি চাগে গম পাইছে কিমান গৰম বাইক এতিয়া জুই হৈ গৈছে যি কি নহওক এতিয়া জুচ চুচ খাওঁ কিবা এটা দেন তাৰপিছত ঘৰ গৈ ঢেৰ কাম আছে কিবা কিবি তাৰ আপোনালোকক দেখাইছোঁ চাই থাকক ভিডিঅ'টো এণ্ড প্লিজ এনজয় কৰক এখন দোকানতে সদায় আমি জুচ খাব আহোঁ আক্ষাইৰ লগতো মই ইয়ালৈ আহিছিলোঁ এদিন সৌৰভিকো লৈ আহিছিলোঁ আৰু ইয়াতে সদায় জিমৰ ওচৰত যিহেতু তো ইয়াতে মই খাওঁ আনাৰ জুচ তো সেয়াই খাম এতিয়া ভাল লাগে বহুত নেচাৰেল হয় ন তো ডালিমটো মানে জুচ বনাই দিলে বঢ়িয়া লাগে আৰু বাইকখন সেইফালে প্ৰেচাৰটো জিমৰ পৰা আহি পাই মই অকণমান ডায়েটটোত অকণমান ধ্যান দিছোঁ আজিৰ পৰা মানে আৰম্ভ দিছোঁ আৰু তো আপোনালোকক দেখাইছোঁ মই এতিয়া বনাম স্ক্ৰেম্বল এগছ মই আগতে খাইছিলোঁ অউট চমলেট আজিকালি মই খাওঁ স্ক্ৰেম্বল এগছ তো কেনেকৈ বনাইছোঁ দেখাইছোঁ ৰ'ব বনাই হ'লেই আৰু তো অলপ দেখাই দিওঁ এয়া ইয়াতে মই চাৰিটা ডিম দিছোঁ ডিম দি পেলাই এইটো ল' ফ্লেমত একদম ল' ফ্লেমত এই বাটাৰ দিছোঁ ওপৰত এইবোৰ বাটাৰ অলপ দি তেল চেল নাই বাটাৰতে এতিয়া লাহে লাহে ল' ফ্লেমত ঘূৰাই দিছোঁ তো এইটো হ'ব স্ক্ৰেম্বল এগছ মই আপোনালোকক দেখাইছোঁ ৰিজাল্টটো কি হয় এতিয়া চাওক গাইজ লাহে লাহে ডাঠ হৈ গৈছে বস্তু হালধি অলপ দি দিলোঁ অকণমান ক্ৰীম দিছোঁ এয়া লাহে লাহে বস্তুটো মানে হাৰ্ড হৈ যাব চাৰিটা ডিম আছে এতিয়া চাওক আপোনালোকে নিজেই গম পাব কি ধুনীয়া পুৰা ফুল অফ প্ৰটিন গাইজ মই আহি পালোঁহি আক্ষাই ঘৰত ইও বোলে ব'ৰ হৈ আছিলে ময়ো ব'ৰ হৈ আছিলোঁ তো ইয়াৰ ঘৰতে গুচি আহিলোঁ এই তাৰ ধেৰ কিবা কিবি পেইণ্টিং চেইণ্টিং আছে তাকে বেয়া মজা আৰ্ট কৰে তো গাইজ ছাডেন প্লেন হৈ গ'ল আৰু আমি গৈছোঁ এতিয়া গোৰেগাঁও তাতে অলপমান গেম চেম খেলিম বুলি আৰু বাইক চলাইছে আক্ষাই জমনি এয়া আৰু গাইজ আৰু এয়া একদম ট্ৰেফিকৰ মাজে মাজে মই একচুৱেলি এই টুপি চুপি নিপিন্ধো কিন্তু এইটো অলপ ট্ৰাই কৰি চাওঁ আৰু ফাৰ্ষ্ট ই মানে বাইকখন চলাওঁতে মোৰ মানে বুকুখন পূৰা মুখলৈ আহি গৈছিলে ভয়তে কিন্তু এতিয়া কনফিডেঞ্চটো আহিছে ভালকৈ চলাই আৰু এতিয়া আমি গৈ আছোঁ মানে জংঘল এটাত ইয়াৰ পালোহি আহি পেলাই মানে এইটো গোৰেগাঁৱত আছে ইয়াতে মানে এখন ফিল্ড আছে য'তে মানে চবেই আহি পেলাই ফুটবল ক্ৰিকেট বেডমিণ্টন এনেকৈ চবেই খেলে তো অক্ষয়ৰ লগৰবোৰে মানে ইয়াতে আহি পেলাই চবেই খেলে মানে তো ময়ো আজি তাৰ লগতে আহিছোঁ বোলো অলপ বেডমিণ্টন খেলোঁ আৰু ইয়াৰ লগৰ গোটেইবোৰ এক্ট্ৰেছ হয় তো মই আপোনালোকক দেখুৱাই দিম কোন ক'ৰ হয় তো এতিয়া আমি একদম জংঘলৰ ভিতৰে ভিতৰে গুগল মেপ চাই চাই আহিছোঁ ক'ত আহিছোঁ নাজানো আৰু আইডিয়া চাইডিয়া নাই খালি আহিছোঁ আৰু আন্ধাৰো হ'ব হৈছে বাঘ চাঘ আহিলে চিচ গুগল মেপে লৈ আছে চিটা আগে তো খতম আৰু এয়া আমি ফাইনেলি আহি পালোঁহি বহুত দূৰ আহি মেলি এয়া ফূৰ্তি মনত দূৰ আহিছোঁ গাইজ খেলিবৰ কাৰণে বহুত দূৰ আহিছোঁ বাপৰে ইমান দূৰ দূৰৰ পৰা ইয়াত মানুহে গেম খেলিব আহে আৰু ফাইনেলি গাইজ এয়া যোন মোৰ টীমত আছে এখেত এখেতে হ'ল সেইজন মানুহ যোনজনে গাংগুবাইত পুলিচৰ ৰোলটো কৰিছিলে আপোনালোকে চাগে অকণমান দেখি চিনি পাইছে আৰু তেখেতৰ নাম হ'ল উমাকান্ত পাটিল
প্ৰথম অৱস্থাত মানে ময়ো গম পোৱা নাছিলোঁ, লাষ্টত মোক অক্ষয়ে কৈছে যে এখেতে হ'ল গাংগুবাইৰ পুলিচজন। মানে কি ভাল লাগিছে সঁচাকৈ। আৰু অকল তেখেত বুলিয়ে নহয়, অক্ষয়ৰ লগত যোনজন আছে তেখেত আৰু যোনে মোৰ এই ভিডিঅ'টো কৰি দিছে গেম খেলাৰ তেখেত, তেখেত হ'ল ডিৰেক্টৰ আৰু এজনে অগ্নিপথত কৰিছিলে, সবেই বহুত ডাঙৰ ডাঙৰ এক্টৰ হয়। আৰু সবকে লগ পাই ইমান ভাল লাগিলে, দেৱে শ্ব' ডাউন টু আৰ্থ। মানে এনেকুৱা লাগিলে যেন বহুত দিনৰ পৰা মই তেখেতসকলক লগ পাইছোঁ আৰু বহুত দিনৰ পৰা যেন মই সিহঁতক সবকে মানে চিনি পাওঁ যেন, খুব ভাল লাগিলে। এতিয়া আমি খাব আহিছোঁ চাহ, ইয়াতে ভাল চাহ পায় বোলে। তো এই চাহ তাহ খাওঁ আৰু, আজি অলপমান ঘূৰিছোঁ আৰু, ভাল লাগিছে লোকেল লোকেল। থেংক ইউ আৰু এতিয়া আমি অ'কে, এতিয়া আমি ঘৰৰ ফালে উভতিম আৰু চাই দিওঁ। এয়া হয় মুম্বাই ট্ৰেফিক, যোনটো মানে আপোনালোকে হিলিবও নোৱাৰে, বহি থাকক আৰু চিল মাৰি। আমি এতিয়া উকালা বুলি কিবা বস্তু এটা খাওঁ, উকালা আজিলৈকে খাই পোৱা নাই, কিবা গাখীৰৰ বস্তু এটা তো দেখাইছোঁ। এইটো হয় নাম কি এটা ইচকা, পিছে উকালা বুলি দিওঁ, উকালা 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 গাখীৰ দি বনাইছো আমি এতিয়া আহিছো, ই ডিনাৰ কৰিব আৰু মই বাৰা পাও এটা খাম, তো তাৰপিছত ঘৰ যাম আৰু। ই ডিনাৰ ইয়াতে কৰিব, মই আকৌ দিনতে চিকেন আনি দিছিলোঁ 300 গ্ৰাম, সেই চিকেনকে বনাই খাম বাৰা পাও। তোমাৰ নাম কি এটা ইচকা, ভাকৰি আৰু ঝুমকা, মইতো বৰা পাওঁ। এইটো হ'ল পুৰণপুৰি, এইটো গুড় দি বনায়, গুড় দেখিছে চাগে, বেয়া টেষ্টি হয়, পিঠা টাইপ বেয়া মিঠাই আৰু ডেজাৰ্ট। চ' গাইজ, মই আহি পালোঁহি ঘৰ, খুব ভাল লাগিলে, চবৰে চাগে ভাল লাগিব এনেকৈ কাৰোবাক লগ পালে, মানে এক্টৰ এজনক বহুত ডাঙৰ বাৰু, যি কি নহওক। মই মানে ৰিচেণ্টলি গাংগুবাই চাইছোঁ সেইদিনাখনি, তাৰপিছত চাই যেতিয়া সেইদিনা মানে মোক যোৱা পৰহিনে তাৰ একদিনাখনি চাইছোঁ, মই ব্লগ কৰা নাছিলোঁ সেইদিনাখনি। তো ঘপকৈ যেতিয়া গেম চেম শেষ হোৱাৰ পিছত আক্ষয়ে কৈছে তই গাংগুবাই পুলিচজনৰ লগত আছিলি হেৰি বোলে টিম, তাৰপিছত মই কৈছোঁ হে, মইতো গম পোৱা নাই, কাৰণ মোৰ মাথাত মানে আহিছিলে, কাৰণ মুখখন মানে মোৰ এনেকুৱা লাগিছে মই ক'ৰবাত দেখিছোঁ তেখেতক, ক'ৰবাত দেখিছোঁ। অকল গাংগুবাই বুলি নহয়, তেখেতে বহুতত কৰিছে, বহুতত কৰিছে মানে পুলিচৰ ৰোল বহুত ঢেৰ মুভিত কৰিছে, ভাল ভাল পপুলাৰ পপুলাৰ মুভিত। তো মই ঘপকৈ মানে লাষ্টত চেছ হোৱাৰ পিছত মই চেলফিখন ল'বলৈ চান্স নাপালোঁ, আৰু পাছত এবাৰ লগ পাইছিল নেকি ঘপকৈ অলপ দেৰিৰ কাৰণে, কিন্তু তেতিয়া মানে ঘপকৈ বেয়া লাগিলে ল'বলৈ, কাৰণ চিনাকি হৈছে আকৌ মানুহজনক মই অকৱৰ্ড ফিল কৰাই দিম চেলফি টেলফি কথা কয়। যি কি নহওক, এতিয়া আকৌ মই খেলিব মেলিব গৈ থাকিম, কাৰণ মই চিনাকি হ'লোঁ আৰু আছে, মোক কৈছে যেতিয়া মন যায় মই গুচি যাম, সিহঁতৰ লোকেশ্যনটো চিনি পালোঁ যেতিয়া, আৰু খুব ভাল হয়, খুব ফ্ৰেণ্ডলি হয় চব। তো মই এতিয়া গৈ থাকিম খেলিবলৈ, তো এইবাৰ ভালকৈ চেলফি এখন লৈ আহিম ধুনীয়াকৈ একদম এনেকৈ পোষ্ট চোষ্ট দি। আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, এনজয় কৰিলে, কাৰণ মই বেয়া ফূৰ্তি কৰিলোঁ, যিমানখিনি ফূৰ্তি কৰিলোঁ সিমানখিনি মই ব্লগত দেখাব নোৱাৰিলোঁ, কাৰণ মই খেলা চেলাত উৎপাত কৰাত লাগি আছিলোঁ, খেলিবলৈ ইমানখিনি সময় আমি নেপালোঁ হয় বিকজ আন্ধাৰ হৈ গৈছিলে। বাট আমি খেলাৰ পাছত অলপ দেৰি আমি বহুত দেৰি ৰখি মেলি কথা চথা পাতিলোঁ, তো চবৰ লগত মই ইণ্টাৰেক্ট কৰি একচুৱেলি খুব ভাল লাগিলে, খুব বহুত দিনৰ পৰা লগ পাইছোঁ যেন সেইটো মোৰ ফিল আহিলে, সেইকাৰণে মোৰ খুব ভাল লাগিলে। এণ্ড আশা কৰিছোঁ আপোনালোকে ভাল পালে, ইনজয় কৰিলে, আৰু এইকেইদিন এতিয়াৰ পৰা ডেইলি ব্লগ চাইব গাইজ, মোৰ ব্লগ এতিয়া মিছ নহয়, আৰু সেইকাৰণে যোনে যোনে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ডু ছাবস্ক্ৰাইব টু মাই চেনেল। আৰু নেক্সট ভিডিঅ'ত কি চাব বিচাৰিছা প্লিজ কমেণ্ট কৰিবা, মই একদম চেষ্টা কৰিম সেইখিনি ভিডিঅ'জ বনাবলৈ, আন যিমান প্ৰেংকৰ ছাজেষ্ট কৰা মই সেই প্ৰেংক কৰিম, মই টেনশ্যন নল'বা, এটা দুটা প্ৰেংক মোক বঢ়িয়া বঢ়িয়া প্ৰেংক কিছুমানে দিছে, তো সেয়া প্ৰেংক হ'ব বহুত শীঘ্ৰে, বহুত জল্দি হ'ব, আৰু সেয়া চাই থাকিবা, এনেকৈ মনত দি যাবা, বাই, টেক কেয়াৰ, বি পজিটিভ, চব ভাল হ'ব, এণ্ড আকৌ লগ পাম কাইলৈ নতুন এটা ভিডিঅ' নতুন এটা ব্লগত, চ' বাই এণ্ড টেক কেয়াৰ এণ্ড গুড নাইট।